পানীত পৰি থকা কেইডালমান শুকান গছ, তাৰ ওপৰত বহি ৰ'দ লৈছে কাছয়। দৃশ্যটো কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ। মনোমোহা এই দৃশ্য দেখি থমকি ৰয় পৰ্যটক। নিয়মীয়াভাৱে পৰ্যটকে কাছ দৰ্শনৰ সুযোগ লাভ কৰাৰ বাবেই এলেকাটোৰ নাম হৈছে গৈ কাছলুৱা। অৱশ্যে এই নিৰ্দিষ্ট এলেকাটোৰ উপৰিও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনৰ চহলা বিলকে ধৰি বিভিন্ন জলাশয়বিলাকত বিচৰণ কৰে সৰু বৰ 17টা প্ৰজাতিৰ কাছই। ইয়াৰে 12টা প্ৰজাতি দুষ্প্ৰাপ্য তালিকাৰ অন্তৰ্ভুক্ত। পীয়ুষ দাস, লোকেল 18, কাজিৰঙা।